नारायण काही भूकुति करु तेरा नारायण तेरा मेरी पमरु मनो माधव घने घन घातु सूरा नारायण काही भूकुति करु तेरा जत जीव तेरी काया नारायण অসমীয়া বৰী পিংকিজ ব্লগৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি সোমবাৰ আৰু এতিয়া 10:30 বাজিলে। মই ভাবিলোঁ মোৰ ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰি দিওঁ। ৰাতিপুৱা সেইখিনি অলপ ক্লিপ কৰি থ'লোঁ, আপোনালোকে দেখিলে চাগে। আৰু আজি বহুত ৰ'দ দিছে, মই ভাবিলোঁ এতিয়াৰ পৰা আৰম্ভ কৰি দিওঁ। ৰাতিপুৱাৰ সেই ক্লিপত ভিডিঅ'টোত আপোনালোকে দুটা শালিকা দেখিছিলে, এযোৰ শালিকা। সেই শালিকাযোৰ হৈছে আমাৰ ঘৰৰ সদস্য বুলিয়ে ক'ব লাগিব, কাৰণ ৰাতিপুৱা মই যদি উঠা অকণমান দেৰি হয় ভেণ্টিলেটৰত খটখটাই থাকিবহি, আৰু প্ৰথম দৰ্জাখন খুলিয়ে তাহাঁত দুটাকে দেখা পাওঁ। আৰু তাহাঁতৰ নাম থৈছোঁ মই ৰজা ৰাণী, ৰাজা ৰাণী বুলি থৈছোঁ। আৰু তাহাঁতক ৰাজা ৰাণী আহা চাউল খাহি বুলি ক'লে তাহাঁতি গুচি আহে। মই সেই ৰাতিপুৱা চাউল কেইটামান দিলেহে তাহাঁত শান্তি পায়, মানে নহ'লে তাহাঁতি মোক দিগদাৰ কৰি থাকে দিনটো। সেইকাৰণে আগতীয়াকৈ তাহাঁতক চাউল কেইটামান দি ল'লোঁ। আৰু এতিয়া হৈছে 10:30 আৰু মই যাব লাগিব ভাত বনাবলৈ, কাৰণ আজি এফালে যাব লাগিব সোনকালে 1টামান বজাতে। সেইকাৰণে ভাতো সোনকালে বনাব লাগিব। আৰু আজি মোৰ পাকঘৰত আছে এটা অমিতা। মই ভাবিলোঁ অমিতাটোৱে কি কৰিম, সেইবাবে অমিতাটোৱে এখন সুস্বাদু ব্যঞ্জনকে বনাওঁ, সেইবাবে মই ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। তেনেহ'লে বলকচোন মইনো কি বনাওঁ আজি অমিতাৰে, অলপ চাব। আজি আমি এখন অমিতা ভাজি বনাম, আৰু এইটো হৈছে অমিতা। আৰু অমিতাটো আমি এতিয়া কাটি টুকুৰা টুকুৰ কৰি ল'ম। আপোনালোকে চাই থাকক ভিডিঅ'টো, সম্পূৰ্ণ ভিডিঅ' চাওঁ বুলি আশা কৰিলোঁ। তেনেহ'লে মই অমিতাটো কাটি লওঁ, তাৰপৰা আপোনালোকক দেখাই আছোঁ মই। আমি এতিয়া অমিতাটো ইয়াত টুকুৰা টুকুৰকৈ কাটি ল'লোঁ, আৰু এফাল লৈছোঁ মই অমিতাটো ডাঙৰ কাৰণে, আৰু আমাৰ মানুহ কম সেইবাবে। আৰু এটা আলু কাটি ল'লোঁ। আপোনালোকে আলু নিদিবও পাৰে, মই আলু দিছোঁ, আলু নহ'লে মই ভাল নালাগে। এয়া অমিতা মই লগালগ ভাজি নিদিওঁ, এয়া অমিতা মই এটা কুকাৰত সিজাই ল'ম। এতিয়া পানী দি দিম, পানী বেছি নিদিওঁ কাৰণ অমিতাৰ পৰা পানী ওলাবই। মই তেন্তে এইখিনি সিজাই লওঁ। অমিতা ভাজিটো বনাবৰ বাবে আমি এটা পিঁয়াজ কাটিম, এনেকৈ কাটি ল'ম, কেইটুকুৰামান আদা ল'ম, এয়া কেইটুকুৰামান আদা দি ল'ম, জলকীয়া এয়া 3টা লৈছোঁ, আৰু কেইফুটামান নহৰু ল'ম। এইখিনি আমি ধুনীয়াকৈ পিচি ল'ম মিক্সিত, তাৰপৰা আপোনালোকক দেখাই আছোঁ।
ya kami mita kini hijai kukar ba uliai lalu aru ya kami halodi halop didim ya teh karena kami hijau teh nimong haldi aku dia nasi lu aku man nimong di lusu ya bhaji kono rapna luke jaluk tigo jaluk jile ya bhal hoy mau jaluk nai dia karena mau manjono pesar sebabnya jaluk dia nai mau jaluk ya disu apna luke jaluk tigo jaluk jile ya ya bhaji kono khapole besi bhal lagi কেৰাহি খন গৰম হলৰ আমি এটা তেল অলপ দি দিম এতিয়া তেল গৰম হল নহৰু আদা পিয়াজ আৰু জলকীয়া বেচন দি দিম অকণমান লৰাই দি এতিয়া ইয়াত দিম অকণমান জিৰা গুড়ি অকণমান ধনিয়া গুড়ি লৰাই দিম আমাৰ এইখিনি হৈ গ'ল এতিয়া আমি অমিতাখিনি দি দিম এইখিনি আমি ধুনীয়াকৈ মিলাই দিম এতিয়া অমিতা সিজোৱা যিখন পানী আছে ইয়াত অকণমান দি দিম কাৰণ তেতিয়া ভাজিখন ভাল হ'ব খাবলৈ ইয়াত অকণমান মিট মচলা দিলোঁ আপোনালোকক ভিডিঅ' কৰিবলৈ নহ'লে আপোনালোকক দেখাবৰ বাবে এখন মিলাই পেলাই আমি ঢাক খাই দিম এই আমাৰ অমিতা ভাজিখন ৰেডি হৈ গ'ল ধুনীয়া কালাৰ হৈছে ইয়াত এইয়া আমাৰ অমিতা ভাজি ৰেডি হৈ গ'ল দেখিবলৈ যিমান সুন্দৰ লাগিছে খাবলৈও তেনেকুৱাই টেষ্টি হৈছিলে এভৰিওৱান আমি ভাত পানী খাই আজৰি হ'লোঁ দুপৰীয়া আৰু ভাতকেইটা খাই ৰৈ থাকিবলৈ পোৱা নাই এতিয়া আকৌ আমি নকচাই যাম কাৰণ আমাৰ প্ৰাথমিকৰ আইগৰাকী ঢুকালে আজি 10 দিন হয় আৰু আমাৰ প্ৰাথমিকৰ সকলোৱে মিলি আজি কাইলৈ যিহেতু কাজ হ'ব 11 দিনত পতা হয় আমাৰ সেইবাবে অলপ কাম আছে তালৈ যাওঁ যদি পাৰোঁ আপোনালোকলৈ অলপ অলপ ক্লিপ কৰি থ'ম যদি পাৰোঁ যদি নোৱাৰোঁ বেয়া নাপাব তেন্তেহ'লে আমি যাওঁ আপোনালোকে চাই থাকিব ভিডিঅ' সম্পূৰ্ণকৈ ভিডিঅ' চাওঁ বুলি আশা কৰিলোঁ এয়া আমাৰ প্ৰাথমিকৰ আইসকল সকলোৱে মিলি মগু বুট চিৰা বস্তাত ব্যস্ত হৈ আছে তাকে অকণমান ক্লিপ কৰি থ'লোঁ আপোনালোকৰ বাবে এয়া সকলো মিলি আমি বাচি আছোঁ ক্লিপ কৰিবলৈ অলপ বেয়াও লাগে কাৰণ মৰাঘৰীয়া মানুহৰ ঘৰত মোবাইলটো উলিয়াই থাকিবলৈও বেয়া লাগে কিন্তু অলপমান আমি আহি পালোহি আমি আবেলিতে পালোহি আৰু অহাৰ পাছত ভিডিঅ' কৰিবলৈ নহ'লে মই ভাবিলোঁ এতিয়া মই পাকঘৰলৈ আহিছোঁ এতিয়াই আপোনালোকৰ ওচৰলৈ আহোঁ আমাৰ প্ৰাথমিকৰ এগৰাকী আই ঢুকালে তেওঁৰ সকাম বুধবাৰলৈ সেইকাৰণে আমাৰ আমি আজি যাবলগীয়া হৈছিলে মাহ চিৰা বুট এইবিলাক মানে ভালদৰে চাফা কৰি চাউল তাউল এইবিলাক চাফা কৰি থৈ আহিলোগৈ তেওঁলোকেতো কৰিব নোৱাৰে সেইবাবে অলপ ক্লিক কৰি থৈছিলোঁ দেখিলে চাগে এতিয়া মই ভাবিছোঁ মোৰ পাকঘৰত জাতিলাও আছে জাতিলাও মাছে বনাওঁ আৰু এটা ভিডিঅ'ত আপোনালোকক জাতিলাও আৰু মাছৰ ৰেচিপিটো দিছিলোঁ সেইকাৰণে আজি নিদিওঁ আৰু এনেই দেখাম আৰু এয়া জাতিলাও কাটিয়ে থৈছোঁ এটা আছে আৰু এফালো আছে ইয়াকে বনাম আৰু মই আপোনালোকক দেখাম বাৰু আপোনালোকে চাই থাকিব বাৰু তেনেহ'লে মই বনাই লওঁ এয়া আমাৰ ৰাতি ভাত সাঁজো ৰেডি হৈ গ'ল ভাতত আছে জাতিলাও বিলাহী মাছ আৰু অকণমান আমলখি পিটিকা আৰু ভাত হাই এভৰিওৱান আমাৰ ভাত পানী খোৱা সকলোৰে হৈ গ'ল মই ভিডিঅ'টো সামৰিব খুজিছোঁ এতিয়া আৰু কণ্টিনিউ নকৰোঁ মোৰ ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে তেন্তেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যিসকল মোৰ চেনেলত আগৰ পৰাই আছে তেওঁলোকে লাইক এটা মাৰি কমেণ্ট এটা জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলত আজি যি নতুন দৰ্শকে ভুমুকি মাৰিছে তেওঁলোকক অনুৰোধ কৰি কৈছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো দবাই অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে সহজতে পায় তেন্তেহ'লে আজিলৈ আহোঁ বাই বাই গুড নাইট